আজিৰ ভিডিঅ'টো মই ৰাস্তাৰ পৰা আৰম্ভ কৰিলোঁ, ক'ত যাম কি কৰিম সকলোবোৰ দেখাই আছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাওক, ভাল লাগিব। এতিয়া আমি পাই গ'লোঁ মোৰ ভণ্টিৰ ঘৰ। এয়া এতিয়া ভিতৰত সোমাই আছোঁ। আজি আমাক ইহঁতে ভাত খাব মাতিছে, তাৰ কাৰণে ইহঁতৰ ঘৰত আহিছোঁ। আজি চাহ তাহ খোৱা ভিডিঅ' একদম নবনালোঁ, এতিয়া ভাত খোৱা আৰম্ভ হোৱাৰ পৰাই ভিডিঅ' বনাইছোঁ। এতিয়া এওঁলোকে ভাত খাই আছে, এওঁ আৰু ভণ্টিৰ ল'ৰাটো আৰু ভনীজোৱাইটোৱে। ইহঁতৰ খোৱা শেষ হ'ল, তাৰপাছত মই খাব মোক দিছে, এয়া মোৰ কাৰণে সাজিছে। মাছটো পুৰা একদম মচমচীয়া আহিছে। এয়া ভাজি, ফুলকবি, আলু, এয়া গোল নেমু, চব্জি, এয়া মাংস, এয়া দাইল। গোটেইকেইটা দেখোন ওলাল, কেইটা? নটা। চাওক কি মৰম লগা হৈছে। মই এতিয়া দেখাম ইহঁতৰ কিমান পশু পক্ষী আছে, খুব ভাল লাগে দেখি পেলাই। এই দুটা কোনটোৰ? অঁ পাখৰা জী, আৰু সেই কলাটো এটা হৈছে না, এইটো ইমান মৰম লাগে। এইটো বগাটো, অঁ কি মৰম লাগে। এইটো কিয় বান্ধি থৈছা? বান্ধিছ নাই, বান্ধি থাকে। অঁ এটা থাকে, আৰু দীঘলটো আছে দেখোন, অ দীঘলটো আছে তোৰ। হ'লে আৰু পাঠাত বেছি দিবি, পাঠাত বেছি দিবি, কেলা ৰাখি লাভ নাই। লম্বা লম্বা কিন্তু, অঁ মাকো লম্বা লম্বা আছে তো মাকটো, আৰু মাকটো লম্বা সেইকাৰণে তাই তাই খাই পাছা দিবা পাৰি। এই সেইটো আৰু দীঘল এইটো এইটো গাভী নহয়, খাবাৰ ইচ্ছা নাই মাংস। সেইটো হ'ল গৰু, বঢ়িয়া। তোৰ অন্তৰ পিছফালখন ভাল হৈছে, গালিটো ভাল লাগিছে। এইটো ধৰিব ৰটো লাম্বা, এইটো মিনাল, এই মিনালো দে তোৰ নাম মিস্ত্ৰী, অঁ অ' তাক বুজিছে। এটাও দেখৰাই হ'ব না কি বেয়া হ'ব, হ'ব দুটামান না দেখৰা হ'ব, হ'লেও ভালো লাগে দেচোন। গোটেইকেইটা এইকেইটা আৰু নতুনকৈ হৈছে গোটেই পোৱালি, আগতে কেইটা বেচিলোঁ, চাৰিটা বেচিলে আৰু এইকেইটা নতুনকৈ হৈছে। ইয়াৰে পাঠি আছে তিনিটা নেকি, না পাঠি দুটা, পাঠা দুটা, এইয়া এইকেইটা হৈছে আৰু। খুব ভাল লাগে, এয়া চাওকচোন
ইমান মৰম লাগে গোটেই এটাকে বাপৰে বাপ ইহঁতৰ মানে চব আছে বাহাল হৈছে নেকি চৰাই চৰাই বাহা বনাইছে নেকি বা এয়া সৰু ফুল ফুলডালত কোন চৰাই কি চৰাই ইমান চাপৰতকৈ বনাইছে ৰাতি তাৰমানে চৰাই বনাইছিল ক'বাত অঁ তাৰমানে পৰি গেছি হেন পাওঁ পৰাতে বনাইছে তাকেতো ইমান চাপৰ ধুনীয়া লাগিছে জানো দেহাই কিবা চৰাই বনৈ এনাই এনাই বনৈ একদম আজি পাই গ'লোঁ ভণ্টিৰ ঘৰৰ পৰা ঠাণ্ডা অকণমান ঠাণ্ডাও লাগিছে বাইকত অকণমান ঠাণ্ডা লাগে আৰু এইকেইদিন পূৰা মানে ঘৰত থকা নাই বুলি ক'লেও ভুল নহয় ইয়াত আহিলে সদায় একতা পৰ্ব আহিয়ে থাকে যোৱাকালি সৰস্বতী পূজা গ'ল তাৰে একদিনা আমাৰ সেয়া বাৰগোপাল থানত গ'লোঁ তাৰ আগত আৰু মোৰ বৌহঁতৰ ঘৰত ভাত খাব গ'লোঁ আৰু আজি ভণ্টিহঁতৰ ঘৰত এতিয়া আহি পালোঁ ঘৰ ফ্ৰেছ হৈ লওঁ আজি কিন্তু দিনত ইমান ঠাণ্ডাটো নাই কাৰণ আজি ৰ'দ আছে ৰাতিপুৱাৰ পৰা নিয়ৰটো ৰাতিপুৱা কমিছে এতিয়া মই ফ্ৰেছ হৈ লওঁ আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিম যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটোত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব কাৰণ নতুন নতুন ভিডিঅ' দিয়াৰ কাৰণে মই সদায় চেষ্টা কৰি যাওঁ আজিলৈ আহিছোঁ নমস্কাৰ।